কেবিনেটত হ'ব পাৰে গুৰুত্বপূৰ্ণ সিদ্ধান্ত। শুক্ৰবাৰৰ পৰা কেইবাখনো জিলাত হ'ব পাৰে সম্পূৰ্ণ লকডাউন। বুধবাৰে নহয় বৃহস্পতিবাৰে অনুষ্ঠিত হ'ব গুৰুত্বপূৰ্ণ কেবিনেট বৈঠক। সকলো মন্ত্ৰী কোভিড পৰিস্থিতিৰ বুজ ল'বৰ বাবে দিছপুৰৰ বাহিৰত থকাৰ বাবে বুধবাৰৰ সলনি বৃহস্পতিবাৰেহে অনুষ্ঠিত হ'ব কেবিনেটৰ বৈঠক। বৈঠকত কোভিডৰ পৰিস্থিতিৰ ওপৰত আলোচনা কৰা হ'ব। গুৱাহাটী মহানগৰীত সান্ধ্য আইন শিথিলৰ সম্ভাৱনা। দিনৰ 2 বজাৰ সলনি বিয়লি 5 বজাৰ পৰা হ'ব সান্ধ্য আইন। গুৱাহাটী মহানগৰীত পুৱা 5 বজাৰ পৰা বিয়লি 4 বজালৈকে খোলা থাকিব পাৰে সকলো দোকান পোহাৰ। অনহাতে কোভিডৰ সংক্ৰমণ হ্ৰাস নোহোৱা 9খন জিলাত হ'ব পাৰে সম্পূৰ্ণ লকডাউন। লকডাউন বলবৎ হ'বলগীয়া জিলা কেইখন হৈছে ক্ৰমে নগাঁও, ডিব্ৰুগড়, শোণিতপুৰ, তিনিচুকীয়া, কাছাৰ, গোলাঘাট, বিশ্বনাথ, যোৰহাট আৰু মৰিগাঁও জিলা। শুক্ৰবাৰৰ পৰা হ'ব পাৰে সম্পূৰ্ণ লকডাউন। কেবিনেটত হ'ব পাৰে সিদ্ধান্ত। আন আন জিলাসমূহত বৰ্তমানৰ দৰে নিয়ম বাহাল থকাৰ সম্ভাৱনা আছে। ৰাজ্যত শুক্ৰবাৰৰ পৰা বহু জিলাত সলনি হ'ব পাৰে SOP। পুনৰবাৰ জনাইছো, কেবিনেটত হ'ব পাৰে গুৰুত্বপূৰ্ণ সিদ্ধান্ত। শুক্ৰবাৰৰ পৰা কেইবাখনো জিলাত হ'ব পাৰে সম্পূৰ্ণ লকডাউন। বুধবাৰে নহয় বৃহস্পতিবাৰে অনুষ্ঠিত হ'ব গুৰুত্বপূৰ্ণ কেবিনেট বৈঠক। সকলো মন্ত্ৰী কোভিডৰ পৰিস্থিতিৰ বুজ ল'বৰ বাবে দিছপুৰৰ বাহিৰত থকাৰ বাবে বুধবাৰৰ সলনি বৃহস্পতিবাৰেহে অনুষ্ঠিত হ'ব কেবিনেটৰ বৈঠক। বৈঠকত কোভিডৰ পৰিস্থিতিৰ ওপৰত আলোচনা কৰা হ'ব। গুৱাহাটী মহানগৰীত সান্ধ্য আইন শিথিলৰ সম্ভাৱনা। দিনৰ 2 বজাৰ সলনি বিয়লি 5 বজাৰ পৰা হ'ব সান্ধ্য আইন। গুৱাহাটী মহানগৰীত 5 বজাৰ পৰা বিয়লি 4 বজালৈকে খোলা থাকিব পাৰে দোকান পোহাৰ। অনহাতে কোভিডৰ সংক্ৰমণ হ্ৰাস নোহোৱা 9খন জিলাত হ'ব পাৰে সম্পূৰ্ণ লকডাউন। লকডাউন বলবৎ হ'বলগীয়া জিলা কেইখন হৈছে ক্ৰমে নগাঁও, ডিব্ৰুগড়, শোণিতপুৰ, তিনিচুকীয়া, কাছাৰ, গোলাঘাট, বিশ্বনাথ, যোৰহাট আৰু মৰিগাঁও জিলা। শুক্ৰবাৰৰ পৰা হ'ব পাৰে সম্পূৰ্ণ লকডাউন। কেবিনেটত হ'ব পাৰে গুৰুত্বপূৰ্ণ সিদ্ধান্ত। আন আন জিলাসমূহত বৰ্তমানৰ দৰে নিয়ম বাহাল থকাৰ সম্ভাৱনা আছে। ৰাজ্যত শুক্ৰবাৰৰ পৰা বহু জিলাত সলনি হ'ব পাৰে SOP। ব্যুরো রিপোর্ট, অসম টুডে।